নমস্কার, মই কৃষ্ণাই কৃষ্ণায়ন সুদৰ্শনৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক আদৰণি জনাইছোঁ। আশা কৰিছোঁ আপোনালোকৰ নিশ্চয় ভাল, মোৰ ভালেই। আজি দহি পতিম মই চাদৰত। মই নিজৰ চাদৰ নিজে দহি পতি দহি কৰি লওঁ আৰু বেলেগকো কেতিয়াবা কৰি দিব দিলে। গতিকে আহকচোন, মই কেনেকৈনো চাদৰত দহি কৰোঁ আপোনালোকক দেখাওঁ, আৰু জানিলে আপোনালোকৰো হয়তো কেতিয়াবা নিজৰ চাদৰ নিজে দহি কৰি ল'বলৈ সুবিধা হ'ব। জানি থ'লে নিজৰে সুবিধা হয়। গতিকে আহকচোন দেখাওঁ কেনেকৈনো মই দহি কৰিম আজি চাদৰত। বহুত সহজ পদ্ধতিৰে কৰিম মই এই দহিটো। আপোনালোকে শিকিলে বহুত কম সময় লয় আৰু সহজে কৰিব পাৰিব। মই দহি কৰিবলৈ এখন চাদৰ লৈছোঁ। এখন পিয়'ৰ নুনি হয়, সূতা কিনি আনি ঘৰত বোৱা হয়, পিয়'ৰ নুনি এখন চাদৰ। এখনতে মই এতিয়া দহি কৰিম। আৰু দহি কৰিবলৈ মই ইয়াত দুটা কালাৰ দিম। ইয়াত যিহেতু দুটা কালাৰ আছে, এটা ৰঙা আৰু এটা ক'লা, মই মানে বেলেগ বেলেগকৈ দিম। এবাৰ ৰঙা দিম আৰু এবাৰ ক'লা দিম। ক'লা মোৰ ডলিটো থাকিলে মই সূতাৰে মানে গাঁঠিটো সূতাৰে দিম। এয়া সূতা লৈছোঁ, ৰঙা সূতা আৰু ক'লা সূতা। ক'লা সূতাৰে গাঁঠি দিলে গাঁঠিটো ভালকৈ ৰয়, কাৰণ ডলিটো অলপ পিছল হয়, গাঁঠিটো খোল খাই যায়। সেইকাৰণে মই সূতাৰে, ৰঙা গুলি সূতাৰে গাঁঠিটো দিবলৈ যিটো সূতা ব্যৱহাৰ কৰিম, ক'লা আৰু ৰঙা গুলি সূতা ব্যৱহাৰ কৰিম। আহক দেখাওঁ কেনেকৈ কৰিম এতিয়া। মই এয়া গুলি আৰু সূতা ডলি লৈ লৈছোঁ। তাৰপিছত মোক এটা বেজী লাগিব, বেজী এনেকুৱা এটা মই এয়া বেজী উলিয়াই ল'লোঁ। মই এনেকুৱা বেজী ছেট আছে, এনেকুৱা ছেট কৰি থওঁ আৰু ইয়াৰ পৰা ধুনীয়াকৈ উলিয়াই আৰু সোমোৱাই থ'ব পাৰি। এইটো এটা বেজী লৈ লৈছোঁ। ইয়াত মই সূতাটো ভৰাই মোৰ ছেটটোৰ লগত এনেকুৱা এটা আহিছিলে। এইটো সূতা ভৰাবলৈ বহুত সুবিধা হয়। মই আপোনালোকক ভৰাই দেখুৱাইছোঁ এনেকৈ কৰি। এইটো ইয়াত দি তাৰপিছত সূতাডাল আপুনি ইয়াত ভৰাই দিলে সহজতে হৈ যায়, মানে এয়া এনেকৈ টানি দিলে হৈ যায়। এইয়া বহুত সহজ হয়। এনেকৈ মই এতিয়া এয়া দুডাল মানে দুডলীয়া কৰি লৈছিলোঁ, তাৰপিছত এনেকৈ জইন হ'ল, এই চাৰিডাল হৈ গ'ল। এয়া দেখিছে নহয়, এনেকুৱা শকত হৈ গ'ল। এতিয়া মই ইয়াক প্ৰথম চাদৰখনত দি ল'ম, তাৰপিছতহে দহিটো কৰিম। এয়া চাওঁ, এতিয়া মই ইয়াত বেজীৰে এনেকৈ সূতাটো ভৰাই ল'ম। এয়া পাৰিটোত মই এনেকৈ এতিয়া এইখিনি সূতা ভৰাই ল'ম। ইয়াত প্ৰথম এইখিনিৰ পৰা আৰম্ভ কৰিছোঁ। এনেদৰে সূতাটো ভৰাই ল'ম। তাৰপিছত ইমানমান দীঘল কৰি ৰাখি মই এইখিনি তেতিয়া কেঁচিৰে কাটি দিম। এয়া চাওক, এনেকৈ ৰাখি দিলোঁ, এনেকৈ ৰাখি দিলোঁ সূতাটো। তাৰপিছত আকৌ মই এতিয়া ৰঙাটো দিম তেনেকৈ। এয়া চাওক, এইডাল হৈ গ'ল। এতিয়া মই তেনেদৰে এই ৰঙাডাল দিম। ৰঙাডাল অকণমান আপুনি চাই ল'ব আৰু, দুই আঙুলমান এনেকৈ আঁতৰত কোলাডালৰ পৰা ইমানমানতে মই এতিয়া ৰঙাডাল দি দিম। ৰঙাডাল এনেদৰে দি দিম। আগৰ কোলাডাল লোৱা নিচিনাকৈ লৈ লৈছোঁ, শকতকৈ। অলপ শকত হ'লে ভাল হয়, গাঁঠিটো ৰৈ থাকে। এতিয়া আকৌ এনেকৈ ইমানমানত কাটি দিম, অকণমান দীঘলকৈ ৰাখি পেলাই। এনেদৰে মই গোটেই এই পাৰিটোত গোটেই মই সূতাখিনি বান্ধি ল'ম। এয়া চাওক, এনেদৰে মই ৰছীখিনি লগাই ল'লোঁ। এয়া এনেদৰে লগাই ল'লোঁ। মই গোটেই চাদৰখনতে তেনেকৈ লগাই ল'ম প্ৰথম। এতিয়া আপোনালোকক জাষ্ট দেখাইছোঁহে। এয়া এনেদৰে ৰছী লগাই ল'লোঁ। তাৰপিছত মই এতিয়া ইয়াত থোপাটো লগাম, যিটো দহি হয়। বাৰু চাই থাককচোন আপোনালোকে। এতিয়া আপোনালোকক মই থোপাটো বনাই দেখুৱাম, কেনেকৈ বনাওঁ থোপাটো। মই এনেকুৱা এখন লৈ লৈছোঁ, এখন কিতাপ হয়, এনেকুৱা মানে অলপ টান চাব যাতে সূতাটো মেৰিয়ালে কিতাপখন হিলি নাযায়, তেনেকুৱা এখন এনেকুৱা বহী বা তেনেকুৱা কিবা ডাঠ কাগজ লৈ ল'ব পাৰে, ডাঠ কাগজৰ হৈ যায়। মই কিতাপ এখনকে লৈছোঁ। এতিয়া আপোনালোকক দেখুৱাম মই কেনেকৈ থোপাটো বনাম। এইটোৱে এনেকৈ কৰি মই এনেকৈ ইয়াত দি পেলাই এনেকৈ কৰি মই থোপাটো বনাম। এয়া চাওক, মই এনেকৈ কৰিলোঁ। এতিয়া মই এইখিনি এইভাগে উলিয়াই ল'ম। এইয়া
এতিয়া মই আপোনালোকক বান্ধি দেখুৱাম কেনেকে মানে প্ৰথম এই ৰছীডালৰ এটা গাঁঠি প্ৰথম দি ল'ব লাগিব এনেদৰে এই গাঁঠি এটা দি ল'লোঁ তাৰপিছত এতিয়া মই ইয়াক ইয়াত দি দিম এনেকৈ দি এনেকৈ গাঁঠি এটা দি দিম দি পেলাই এনেকৈ কৰি এনেকৈ পকাই আকৌ এইডালেৰে এইডাল সূতাৰে আকৌ তেনেকৈ এইফালৰ পৰা এনেদৰে পকাই দুটামান পাক দি তাৰপিছত এইখিনিতে আমি এতিয়া গাঁঠিটো দি দিম এইখিনিতে খুব সহজ হয় কৰিবলৈ কামটো মই এতিয়া মানে মোক কেমেৰা ধৰা মানুহ নাই কাৰণে মই নিজেই অকণমান কষ্ট কৰি কৰিবলগীয়া হৈছে এইটো গাঁঠি দি দিলোঁ এইটো এইয়া চাওক এইটো গাঁঠি দিলোঁ আকৌ এটা গাঁঠি আমি ইয়াত দি দিম যাতে এইটো আকৌ খোল খাই নাযায় এইয়া চাওক এনেকৈ গাঁঠি দি দিলোঁ এতিয়া এইটো ইয়ালৈ গুচি আহিলে আমি এইখিনিতে এতিয়া ধুনীয়াকৈ কেঁচিৰে কাটি দিম এইখিনিতে আমি ধুনীয়াকৈ এতিয়া কেঁচিৰে কাটি দিওঁ কেঁচিৰে আমি সমানকৈ কাটি দিলোঁ ধুনীয়াকৈ হৈ গ'ল এইয়া চাওক এইবাৰ এনেদৰে আমি দহিখিনি পুতিম কেমেৰামেন এজন পাই ভাবিলোঁ আৰু এটা দহি আপোনালোকক পুতি দেখাওঁ এনেকৈ ক'লা ৰঙৰ এটা মই আপোনালোকক পুতি দেখাইছোঁ ভালদৰে চাই যাব মই আপোনালোকক দেখাবৰ কাৰণে অলপ লাহে লাহে কামখিনি কৰিব লগা হৈছে কিন্তু বহুত কম সময়তে আৰু সোনকালে হৈ যায় দহিটো পুতি বহুত সহজ হয় এবাৰ আপুনি কৰি চালে ভাল পাব কৰি পেলাই মই এনেদৰেই কৰোঁ আৰু সহজ হয় বহুত সহজ হয় মই এতিয়া আপোনালোকক দেখাবৰ কাৰণে কেমেৰাও ভালকৈ পইণ্টটো কৰিব লাগিব সেইকাৰণে অলপ মানে লাহে লাহে আৰু কৰিবলৈ অলপ হেৰি হৈছে কাৰণ আপোনালোকে যদি মোৰ সুবিধামতে কৰোঁ হয়তো আপোনালোকে ভালকৈ নেদেখিব সেইকাৰণে এনেকৈ কৰি গৈছোঁ লাহে লাহে বহুত সহজ হয় আপোনালোকে কৰি চাব এতিয়া ধুনীয়াকৈ কাটি দিলেই হৈ গ'ল বহুত কম সময়তে হৈ যায় দহিটো কৰি এবাৰ আপুনি বস্তুখিনি প্ৰস্তুত কৰি লোৱাৰ পিছত বেছি সময় নালাগে দহিটো কৰিবলৈ এয়া চাওক হৈ গ'ল দহিটো বেছি সময় নালাগে বহুত কম সময়তে হৈ যায় কেঁচিখনে আপোনালোকে আগটো একদম সুন্দৰকৈ কাটি দিব এয়া চাওক এনেকৈ মই দহিখিনি কৰিছোঁ কেনেকুৱা হৈছে নাজানো কিমান বুজি পাইছে আপুনি কিমান পালে নাজানো মই কাৰণ নিজে ফোনটো ধৰিবলৈ মানে ধৰিবলৈ মানুহ নাই কাৰণে অলপ দেখাবলৈ দিগদাৰ হৈছে যিমানখিনি পাৰিছোঁ দেখুৱাইছোঁ নিশ্চয় আপোনালোকে ভিডিঅ'টো ভাল পাব মই ভাবিছোঁ আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মই আগলৈ আপোনালোকক মোৰ নিজৰ যিখিনি মানে কৰিব পৰা কাম আপোনালোকক দেখুৱাই যাম বুলি ভাবিছোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আজিলৈ ইমানতে সামৰিছোঁ প্লিজ মোক অকণমান উৎসাহ জনাই সকলোৱে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট এটা কৰিলে ইয়াতেই ভাল লাগে প্লিজ কমেণ্ট কৰিব আৰু লাইক এটা কৰিব ধন্যবাদ আজিলৈ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ